হ্যালো ফ্রেন্ডস, নাহিরা গুড ব্লগত আপোনালোকক আকৌ এবাৰ ওয়েলকাম। আৰু সকলোকে বহুত বহুত উৰুচ মুবাৰক। আৰু আহক সকলোৰে লগত অকণমান গাড়ীগৰ উৰুচখন চাওঁ, আপোনালোকেও চাওক মোৰ লগত। আৰু দুদিনৰ হ'ব এইটো পাৰ্ট ওৱান হয়, আৰু নেক্সট ভিডিঅ'টো বেলেগ এদিন আপলোড কৰিম। আৰু এই প্ৰথম ভিডিঅ'টো আপোনালোকে এনজয় কৰক, তো চাই থাকক ভিডিঅ'টো। আৰু ফ্ৰেঞ্চ উৰুচ বুলি কিবা খাম বুলি ভাবিলোঁ, চিকেন চপ। বাপৰে বাপ, চিকেন নামত চিকেন কিন্তু একো নাই। আৰু ইফালে কাপ কিনিবৰ কাৰণে আহিছোঁ, কোনটো লওঁ কোনটো নলওঁ চাই আছোঁ ৰ'ব। এয়া চেণ্ডেলৰ দোকান হয়, ইয়াতে মোৰ হাজবেণ্ডো আছে, মানে হাজবেণ্ডৰ চিনাকি হয়। মানুহৰো মামে অকল অকল অকলাত উঠি এইবোৰ চাই আছে তাই, মানুহৰো মামা হয় তাই। চিষ্টাৰ চিষ্টাৰ হয়তো তাই আহিছে উৰুচ চাবলৈ। আৰু চাওক ইমান ঠাণ্ডাত আইচক্ৰীম খাইছে মানুহে, জিদ কৰিছে আৰু কিনিতো দিবই লাগিব। চাওকচোন ইমান ঠাণ্ডাত আইচক্ৰীম লৈছে তাই। আৰু আমি অকণমান অকণমান কফি খাওঁ, মানে দুজনে চিষ্টাৰ আৰু মই। আৰু ইয়াতে চেঠা বা পেকেইটো কিনি দিলে তাইক, এইবিলাক এনেকৈ আছে ইয়াতে। তো আমি লাহে লাহে ঘৰলৈ যাম, আৰু এনেকৈ গৈ আছোঁ। ইয়াতে পচন্দ কৰি পিন্ধি থকা কাণফুলিযোৰ ল'লোঁ, এইযোৰ পিন্ধি লৈছোঁ।
ইয়াররিং এইটো লৈ ললো আৰু সাকচন মানে আছে আৰু ভিতৰতো বহুত আছে মানে মই বাহিৰত ইয়াতে মানৰ এফালে চাব পাৰে পোলাও মাংস আৰু ফুনা কৰিছিলোঁ আৰু সালাদ তো এনেকৈ আজি ভিডিওটো সমাপ্ত কৰিলোঁ আৰু নেক্সট ভিডিওটো আপোনালোকে চাব যদি ভাল লাগিছে ভিডিওটো লাইক কৰিব শেয়ার কৰিব কমেন্ট এটা দিবলৈ নাপাৰিব বাই বাই।